হ্যালো ফ্রেন্ডস, মই ভাস্কৰ শৰ্মা। সকলোকে মোৰ চেনেল এডভান্স ষ্ট্ৰেটেজি মিক্সলৈ স্বাগতম জনাইছোঁ। আজি এই চেনেলটোৰ মাধ্যমেৰে মই আপোনালোকৰ দুটা ইম্পৰ্টেণ্ট ছেটিংছৰ বিষয়ে ক'ম। হাউ টু ৰেংক ইয়'ৰ ইউটিউব চেনেল অন টপ, আপোনালোকৰ ইউটিউব চেনেলটো কেনেকৈ চাৰ্চত টপত আনিব পাৰি, এই বিষয়ে আলোচনা কৰিম। গতিকে আপোনালোকৰ যিসকলৰ ইউটিউব চেনেল আছে, আপোনালোকে সকলোৱে এই ছেটিংছ দুটা জনাটো বহুতেই প্ৰয়োজন। গতিকে যিসকল চেনেলটো নতুন, প্লিজ ছাবস্ক্ৰাইব দ্য চেনেল, প্ৰেছ দ্য বেল আইকন আৰু এই ভিডিঅ'টি শেষলৈকে চাব বুলি মই আশা ৰাখিলোঁ। গতিকে আহকচোন এতিয়া ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। গতিকে বন্ধুসকল, এতিয়া আমি প্ৰথমতে চাম আপোনালোকৰ চেনেল নামটো কেনেকৈ চাৰ্চ কৰিব লাগে। চাব, চেনেল নামটো সদায় ইউনিক হ'ব লাগে, যাতে কাৰো লগত মানে কি ছেম নহয়, এইটো কথা লক্ষ্য ৰাখিব। চাপ'জ মোৰ এডভান্স ষ্ট্ৰেটেজি মিক্স, আপোনালোকে চাৰ্চ কৰে এডভান্স ষ্ট্ৰেটেজি মিক্স এটা চেনেলেই আছে। ঠিক তেনেকৈ আপোনালোকৰ যদি চেনেল নামটো বহুকেইটা আছে, তেতিয়াহ'লে আপোনালোকে নামটো চেঞ্জ কৰি ল'ব। এতিয়া আমি চাওঁ আহক কেনেকৈ চেনেল নামটো চাৰ্চ কৰিব লাগে। গতিকে ফ্ৰেণ্ড, প্ৰথমতে আমি চাম এতিয়া আপোনালোকৰ চেনেল নেমটো কেনেকৈ চাৰ্চত আনিব, টপত আনিব। ইয়াৰ কাৰণে প্ৰথমতে আপোনালোকে ইউটিউবলৈ গৈ ইয়াতে লগ ইন কৰি ল'ব লাগিব। আপোনালোকৰ ইউটিউবত গৈ চেনেল নেমটো চাৰ্চ কৰি ল'ব। প্ৰথমতে চাওক, মই আপোনালোকক দেখুৱাম। প্ৰথমতে মই ইউটিউবলৈ যাম। ইউটিউবলৈ গৈ ইয়াতে ওপৰত যে চাৰ্চ বাৰত আপোনালোকৰ চেনেলটোৰ নাম লিখিব, মই ইয়াতে চেনেলটোৰ নাম টাইপ কৰিম, এডভান্স ষ্ট্ৰেটেজি মিক্স কৰি অ'কে কৰি দিম। চ' এডভান্স ষ্ট্ৰেটেজি মিক্স এইটো অ'কে কৰি দিব। দিয়াৰ পিছত ওপৰত যে তিনিডাল ডট আছে, তিনিটা ডট আছে, ইয়াতে ক্লিক কৰিব। ক্লিক কৰি ফিল্টাৰলৈ যাব। ফিল্টাৰ এটা অপশ্যন আহিব, চাওক ওপৰত ফিল্টাৰ অপশ্যনটো ইয়াতে ইয়ালৈ যাব। ইয়ালৈ গৈ ছেকেণ্ড অপশ্যনটো টাইপত ক্লিক কৰি চেনেল বুলি ছিলেক্ট কৰিব, চেনেল অপশ্যনটো ছিলেক্ট কৰিব। তেতিয়া কি হ'ব, এপ্লাই কৰি দিব। এপ্লাই কৰি দিলে আপোনালোকৰ চেনেল নামটো ইয়াতে ওপৰত আহি যাব। চাওক মোৰ নামটো আহিছে ইয়াতে, এডভান্স ষ্ট্ৰেটেজি মিক্স। এই চেনেল নামটো দেখালে এটাই চেনেল আছে আৰু কোনেও এতিয়ালৈ বনোৱা নাই চেনেল নেম, সেইকাৰণে মোৰ চেনেল নামটো টপত আহিছে। গতিকে তেনেকৈ আপোনালোকে চাৰ্চ কৰি ল'ব। আপোনালোকৰ চেনেল নামটো যদি বহুকেইটা নামে বহুকেইটা মানে অলৰেডি বনাই থৈ দিছে সেই একে নামেৰে, তেতিয়াহ'লে আপোনালোকে এটা নামটো চেঞ্জ কৰি দিব, আনকমন নাম এটা ৰাখিব লাগে, তেতিয়াহে আপোনালোকৰ চেনেলটো চাৰ্চত আহিব। কোনোবাই চাৰ্চ কৰিলে তেতিয়াহ'লে টপত আহি যাব। এতিয়া মই আপোনালোকক দুটা ইম্পৰ্টেণ্ট ছেটিংছৰ বিষয়ে ক'ম। এই দুটা সকলোৱে যিসকল ইউটিউবাৰ ইউটিউব চেনেল আছে সকলোৱে জনা উচিত। এইটো কৰাৰ লগতে চেনেল নেমটোৰ লগতে এই দুটা অপশ্যনো কৰিব লাগিব। ইয়াৰ কাৰণে প্ৰথমতে আমি কি কৰিব লাগিব, গুগল ক্ৰমলৈ যাম। এতিয়া আহকচোন গুগল ক্ৰমলৈ যাওঁ। চাওক এইটো গুগল ক্ৰম, ইয়াতে গ'লোঁ। গুগল ক্ৰমলৈ গৈ ইয়াতে আপোনালোকে চেনেলটো আপোনালোকে লগ ইন কৰি ল'ব। ইয়াতে চাওক চেনেললৈ গ'লোঁ, ইয়োৰ চেনেলত যাব। ইয়োৰ চেনেললৈ গৈ ইয়াতে যে আইকনটো দেখিছে এডভান্স ষ্ট্ৰেটেজি মিক্স, এই আইকনটোৰ ওপৰত ক্লিক কৰি দিব। ক্লিক কৰি দিলে এতিয়া চাৰ্চ অপশ্যনটো মানে ছেটিংছৰ এটা অপশ্যন এটা আহিব। অকণমান ৰ'ব, ছেটিংছৰ অপশ্যনটো ইয়াতে তলত দেখিব। চাওক এইটো তলত ছেটিংছৰ অপশ্যন, ছেটিংছলৈ যাব। ছেটিংছত ইয়াত ক্লিক কৰি চেনেল ছেকেণ্ড অপশ্যনটো চাওক, ইয়াতে চেনেলত যাব। ইয়াতে গৈ যে কীৱৰ্ড যে আছে, কীৱৰ্ডত আপোনালোকৰ চেনেলৰ নামটো দিব লাগিব। ইয়াতে মই মোৰ চেনেলৰ নামটো দিছোঁ, এডভান্স ষ্ট্ৰেটেজি মিক্স, এইটোত ইয়াতে দিবই লাগিব। চেনেল কীৱৰ্ড আপোনালোকে যিকোনো এড কৰিব পাৰে, এইটো আপোনালোকৰ ইচ্ছা, কিন্তু ইয়াৰ লগতে আপোনালোকৰ চেনেলৰ নামটো ইয়াতে দিবই লাগিব। দি পেলাই আপোনালোকে ছেভ কৰি দিব। চাওক মই ইয়াতে দিছোঁ এডভান্স ষ্ট্ৰেটেজি মিক্স, হয়তো আপোনালোকে সকলোৱে দেখিছে। এনেকৈ আপোনালোকে আপোনালোকৰ চেনেলৰ নামটো দিয়াতে ছেভ কৰি দিব। ছেভ কৰি দি আকৌ এবাৰ ছেটিংছত যাব লাগিব। ছেভ কৰি দিলোঁ মই, ইয়াতে অলৰেডি মোৰ ছেভ হৈ আছে। এইখন উইণ্ড' ক্ল'জ কৰি দিব। আকৌ এবাৰ তেনেকৈ ছেটিংছত যাব। ছেটিংছত ক্লিক কৰি আপলোড ডিফল্ট বুলি যে আছে, থাৰ্ড অপশ্যনটো চাওক, ইয়াতে গৈ ঠিক তেনেদৰে আপলোড ডিফল্ট ইয়াতে গৈ চাওক। ইয়াতে যে ডেস্ক্ৰিপশ্যনত আপোনালোকে হেশ্বটেগৰ সৈতে আপোনালোকৰ চেনেল নামটো দিব, ইয়াতে কোনো স্পেচ দিব নালাগে। মই দিছোঁ এডভান্স ষ্ট্ৰেটেজি মিক্স, হেশ্বটেগৰ সৈতে দিছোঁ, কোনো স্পেচ নিদিব, আপোনালোকৰ চেনেল নামটো এনেকৈ লিখিব।
তারপর অকমান তলত গৈ ট্যাগস ট্যাগসটো আপোনালোকৰ নাম চেনেলৰ নামটো দিব লাগিব চাওক মই মোৰ দিছো এডভান্স ষ্ট্ৰেটেজি মিক্স আপোনালোকে বেলেগ আৰু কিবা কিবি এড কৰিব পাৰে ট্যাগত ঠিক তেনেকৈ আপোনালোকে দি সেভ কৰি দিব এইটো বহুতেই ইম্পৰ্টেণ্ট গতিকে এই ছেটিংছটো আপোনালোকে সকলোৱে কৰি ল'ব তেতিয়া অতি কম সময়ৰ ভিতৰতে আপোনালোকৰ চেনেলটো চাৰ্চত আহিব আৰু কোনোবাই যদি চাৰ্চ কৰেও টপত আহি যাব চেনেল নেমটো গতিকে আপোনালোক যদি কিবা ডাউট থাকে মোক কমেণ্ট যোগে জনাব মই ৰিপ্লাই দিবলৈ চেষ্টা কৰিম আশা কৰোঁ আপোনালোকে এই ছেটিংছ দুটা ভালদৰে বুজি পালে গতিকে সকলোৱে যাতে এই ছেটিংছ দুটা আপোনালোকে কৰি ল'ব গতিকে আশা কৰিলোঁ বন্ধুসকল আপোনালোকে এই ছেটিংছ দুটা ভালদৰে বুজি পালে যদি আপোনালোকে এই ছেটিংছ দুটা কৰা নাই তেতিয়াহ'লে আপোনালোকে মই দেখুৱা ধৰণে আপোনালোকে ছেটিংছ দুটা ইউটিউবৰ পেজলৈ গৈ আপোনালোকে ছেটিংছ দুটা কৰি ল'ব তেতিয়া অতি কম সময়ৰ ভিতৰতে আপোনালোকৰ চেনেলটোৰ চাৰ্চত মানে টপত আহি যাব যদি কোনোবাই চাৰ্চ কৰে তেতিয়াহ'লে টপত আহি যাব চেনেলটো যদি কিবা ডাউট থাকে মোক কমেণ্ট যোগে জনাব মই ৰিপ্লাই দিবলৈ চেষ্টা কৰিম থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ'